এডুকেশ্যন টিকে আছাম চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। ৰেলৱেত যিসকলে এপ্লাই কৰিম বুলি ভাবিছিল বহুত সুখবৰ। এখন শ্বৰ্ট নটিফিকেশ্যন ওলাইছে আৰু এই শ্বৰ্ট নটিফিকেশ্যনত কি আছে গোটেইখিনি আপোনালোকক এইটো ভিডিঅ'ত ক'ম। ইয়াতে আপোনালোকৰ ৰেলৱেত যিহেতু পোষ্টৰ নামেই হৈছে এছিষ্টেণ্ট লক' পাইলট আৰু ইয়াতে আপোনালোকৰ 20 জানুৱাৰী 2024 অপেনিং ডেট এপ্লিকেশ্যন আৰু ক্লজিং ডেট হৈছে 19 ফেব্ৰুৱাৰী। ইয়াৰ পিছতে নেক্সট আপোনালোকৰ ইয়াতে আছে পোষ্টৰ সংখ্যাটো ইয়াত ডাইৰেক্টলি এতিয়ালৈকে তাৰমানে যদিও দিছে পিছত আকৌ ভালকৈ দিব পাৰে। এখন শ্বৰ্ট নটিফিকেশ্যন হয়। টোটেল ভেকেঞ্চিজ 5696টা। ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব সেইখিনি প্ৰথম কৈ আছোঁ। ITI যিসকলৰ আছে গুড নিউজ, SCBT হওক NCBT হওক, ট্ৰেড অফ ফিটাৰ, ইলেক্ট্ৰিচিয়ান, ইনষ্ট্ৰুমেণ্ট মেকানিক, গতিকে তাৰপিছত আছে মেইনটেনেন্স মেকানিক ৰেডিঅ' টিভি ইলেক্ট্ৰনিক্স মেকানিক মটৰ ভেহিকেল ৱেৰমেন ট্ৰেক্টৰ মেকানিক, মানে গোটেইখিনি আছে। আপোনালোকে পঢ়ি চাব পাৰে এইখিনিত কি ট্ৰেড লাগিব গোটেইখিনি আছে। গতিকে আৰু লগতে ডিগ্ৰী ইন দ্য ইঞ্জিনিয়াৰিং ডিচিপ্লিন এজ এবভ উইল অলছো দ্য একচেপ্টেবল। যিসকলে ডিপ্ল'মা কৰিছে ইঞ্জিনিয়াৰিং তেওঁলোকক একচেপ্ট কৰা হ'ব। ইয়াৰ লগতে ৰিজাৰ্ভেশ্যন থাকিব SC ST OBC লগতে EWS এক্স ছাৰ্ভিচমেনৰ সকলৰ কাৰণে। আৰু ইয়াতে আপোনালোকৰ নেক্সট আছে আপোনালোকৰ মানে কোনটো মানে ডিভিজনত আমি ডিভিজন বুলি কওঁ, ক'ত ওলাইছে সেইটো আছে ইয়াতে গোটেইখিনি চাই ল'ব পাৰে। মানে সকলোৰে তাৰমানে এপ্লাই কৰাৰ যিটো ৱেবছাইট বেলেগ যিহেতু সেইকাৰণে ইয়াতে নেক্সট আপোনালোকৰ যিখিনি এপ্লিকেশ্যন ফিজ সেইখিনি মই কৈ দি আছোঁ বাৰু। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত আমাৰ যিখিনি জেনেৰেল আছে তেওঁলোকৰ কাৰণে কোনো ধৰণৰ মানে ৰিজাৰ্ভেশ্যন দিয়া নহয়। আৰু SC ST এক্স ছাৰ্ভিচমেন ফিমেল সেইখিনিৰ কাৰণে 250। বাকী আপোনালোকৰ বাকী কেটেগৰী সেইখিনিৰ 500 টকাকৈ ফিজ ভৰিব লাগিব। গতিকে এইখন আছিল শ্বৰ্ট নটিফিকেশ্যন। লং নটিফিকেশ্যন আহিলে আপোনালোকক ডেছক্ৰিপশ্যন মানে মই লিংকটো পঠাই দিম বাৰু, ভিডিঅ' বনাম। সকলোৱে শ্বেয়াৰ কৰি দিয়ক, লগতে ছাবস্ক্ৰাইব কৰি ৰাখক চেনেলটো, আপডেটবোৰ পাই থাকিব। ধন্যবাদ, থেংক ইউ।